देश के सभी सैनिक स्कूलों में अब बेटियां भी पढ़ेगी। एया आसिल स्वाधीनता दिवस देशर प्रधानमंत्री मोदी सगौरवे करा घोषणा। एतियारे पड़ा केवल छात्रय नहय सैनिक विद्यालयत पढ़िब छात्रियो। देशर 33খন সৈনিক বিদ্যালয়ত ছাত্রীৰ বাছনি পৰীক্ষা সম্পন্ন। প্ৰথমবাৰলৈ এই পদক্ষেপ কেন্দ্ৰীয় চৰকাৰ তথা সৈনিক বৰ্ডৰ। প্ৰথমবাৰৰ বাবে মিজোৰাম সৈনিক বিদ্যালয়তে 2018-19 বৰ্ষত আৰম্ভ হৈছিল ছাত্রীৰ নামভৰ্তি। প্ৰতিখন সৈনিক বিদ্যালয়ত থাকিব ছাত্রীৰ বাবে 10খন আসন। এই ব্যৱস্থাই এতিয়া সুখবৰ আনিছে অসমৰ বাবেও। গোৱালপাৰা সৈনিক বিদ্যালয়ত প্ৰথমবাৰলৈ ছাত্রীৰ অন্তৰ্ভুক্তি। 10 ছাত্রী 5 গৰাকী অসমৰ। The Sainik School Golpara also would be admitting 10 girls in class 6 from this year and onwards. Their admission process is presently on. All their selection procedure has been completed. And as and when the government of Assam permits to commence classes from the school premises, they will come to the school. Meanwhile, they will attend the classes online. এতিয়াৰ পৰা এই খেলপথাৰত শ্ৰেণীকোঠাত ছাত্ৰ সমান্তৰালকৈ চলিব ছাত্ৰীৰো আধিপত্য। সাজু কৰি তোলা হৈছে ছাত্ৰীনিবাসো। দেশ সুৰক্ষাৰ বাবে সৈনিক বিদ্যালয়ে গঢ়িব ছাত্ৰীকো। সকলোৰে আশা NDA নেশ্যনেল মিলিটাৰী একাডেমীৰ দৰে প্ৰতিষ্ঠানত এতিয়াৰে পৰা অধিক গুৰুত্ব পাব দেশৰ জীয়ৰীও। কোভিড সংক্ৰমণ হ্ৰাস পোৱাৰ পাছতেই বিদ্যালয়ে পাঠদান আৰম্ভ হ'লেই সৈনিক বিদ্যালয়সমূহত আৰম্ভ হ'ব এক নতুন যাত্ৰাৰ। গোৱালপাৰাৰ পৰা যোগেন সূত্ৰধৰৰ সহযোগত প্ৰস্তুতি গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ।